হেৰি সোনকালে নহয় কিয় ঐ কিৰিটো হৈ এবাৰ সোনকালে আহিছোঁ ইমান লেহা নহয় এইটো মানুহ কি যে হ'ব এইটোৰ লগত এই গেছো ৰ মাথাটো খাই নামাৰবি অ মাইনা মাইনা ঐ ঐ নাই নেকি এতহৰ কোনো অ মাইনা বহুত বাৰ গেল অ বাই আইছা অ বাই ওৰনো কুলি লৈ আইছা ঐ কুলি কিহৰ কুলি এ কিয় ঐ এইটো দেখোন লগত কুলি হিয়ে ফিনিহে দেখোন নাই কোনোদিনটো বা সিংহ এগিলা হ'ব নাপালো গাধা গৰু কুলি এগিলাকে হৈছো এই বাইৰ লগত মাথা বিহবা ধৰিলে গৈ দে দে ইমান দিনৰ মূৰত আইছা ভালে আছা নহয় তহঁতে ভালে আছো দে হেৰি আপোনাৰ জিভা পাক খায়ে থাকে নেকি কি যি হ'ব নহয় এইটো মানুহৰ লগত দে দে একো নোহোৱে এৰো জানোৱে নহয় ফিনিৰ কথা লাগে বুলি একো নোহোৱে দে এ মাইনা শালকটি নাই নেকি ঘৰত হে মোৰা ভুকি মৰয় হে নিৰাজটো খালৈ এইটো মোক ভালে কি হ'ব সেই কোনোবা কথা হৈছে মাইনা নিৰাজৰ ঘৰত যায় দে চাহখিনি খাই লৈছোন অ মাইনা খাওঁ দে বৰ ভাল লাগিল দেই মাইনা চাহ কাপ খাই ৰাম কি যে হ'ব নহয় এই মানটোত ধৰি বস্তুগিলা আধা লাইনি হৈ যায় আধা লাইনি এই হাতীটোক লৈ গেলি কোনো দিনা বস্তু পেলানি নাযায় বিস্কুটখন থৈ দিছিলোঁ বোলো সিহঁতৰ কম পাব পাৰে বিস্কুট মালে খকুৱা নিচিনাকে মই আকৌ বিস্কুট খাই ভালে নাপাওঁ দেহি আধা লাইনি হৈ কাৰণে খালোৱা ইয়া আধা লাইনি নহ'ল হয় আমাৰ এনে ঘৰৰে ঠিকুৰা কুকুৰ এটা আছে সেইটোকে দিলো হয় ও মাহি মাহি ও মাহি হে ও মাহি মোক এৰি থৈ আহিছা মোক অকলে কিয় এৰি থৈ আহিছা মোক ঘৰত থাকিব ভয় লাগে অকলে কামুকৰ মত চাহি লাগে এনে কৰে তই মই যাইবে নো নেকি এতে কি এনে কৰ তই হে কাণৰ কৰি খৰ মাৰি দিম হেৰি খৰ নহয় চৰ ই জন্ম পালা এইটো হা খুটাও নহ'ল কাটাও নহ'ল এইটো কান্দি থাক পাইছি ভালে নাখ যা হে এটা সন্মান নাথাকিবি তই আমাৰ অ মাইনা বাবু দেখোনে ও মাহি তোমালোকৰ ঘৰত অহাৰ কাৰণে দেউতাই মোক গালি পাৰি আছে অ ভিনি তইনো কিয় গালি পাৰবা লগা হলে অ মাইনা বাবু যা যা ভিতৰত জাগে যাচোন অ ভিনি ইনো মাইনা বাবু কিহৰ কাৰণে হলে কিবা কাম দুখ কৰিছিলি নেকি হেৰি কওনে কি আজি কি পাপ কৰিছিলো আমি হেৰি কৈ দি নহলে কৈ দি মানে এই এডালত ধৰি কিনো কৰিছে বাইদেৱে এই শুন কৈছো ক'ত কৃষ্ণ প্ৰভু আজি আমি আপোনাৰ ওচৰত এটা আশীৰ্বাদ বিচাৰি আহিছোঁ আমাৰ যাতে এটা ল'ৰা সন্তান জন্ম পায় হেৰি ল'ৰা নহয় ছোৱালী হে ভগৱান নহয় প্ৰভু আমাক এটা ল'ৰা সন্তান দিয়ক হেৰি নহয় ছোৱালী কিনো ছোৱালী লাগে তোমাক মোক ছোৱালী লাগিব মোক ল'ৰা লাগিব নাই মোক ছোৱালী লাগিব সেনেকৈ নহয় কিন্তু কথা কৈছোঁ মই কৈছোঁ না মোক ছোৱালী লাগিব মই কৈছোঁ না মোক ল'ৰা লাগিব মোক ছোৱালী লাগিব হে প্ৰভু মোক এটা ল'ৰা সন্তান দিব দেই হে প্ৰভু মোক কিন্তু এটা ছোৱালী সন্তান দিব দেই তথাস্তু তোমালোকৰ মনৰ বাঞ্ছা পূৰ্ণ হ'ব
তেতিয়া এনেকুৱা হ'লে মাইনা বাবু হ'লে তেতিয়া এক লাগাইছিলে তই মাইনা মোক লাগাইছিলে বাবু এতিয়া লোক লাগি মাইনা বাবু হৈ গেলি বুজা বুজিও কৰিব লাগি পাৰা নাছিলি নে মই তাকেতো ভগৱানে যে কি দিলে আমাক কিবা পাপৰ ফলতে হ'ল কি জানি যো একো নহয় যো আছো না কোন আহিলে আমাৰ ঘৰত বাবু মাইনা স্কুটি দেখো এইখন আহিছি নেকি হালপতি হালপতি ৰচোন হালপতি তই দিনটা ক'ত থাকিলি হালপতি দিনটো আজি মোৰ অফিচতে গেলে হালপতি আমি কেইটালৈ আহিছো আমি খাই বৈ যাব পৰা হ'ল এতিয়া আমাৰ কিনো খালি হালপতি ভালকে খাইছা নাই আমাৰ ঘৰত ভালে খাইছো হালপতি চিকেনৰ মাংস আকৌ কি চিকেনৰ মাংস খালি হালপতি দে ঐ ভাই কিবা দে খালো আৰু ইমান মাথা ঘূৰাই পেলাই হালপতিয়ে কিন্তু এটাহে মনটো বেয়া লাগিছে এই মালটো খাব নাপালো নহয় তই নোহোৱাৰ কাৰণে ঐ হালপতি বঢ়িয়া কথা কৈছা ঘৰত নকবি মুঠতে যৌ বহুত দিন খাব পোৱা নাই হালপতি হালপতি খাবাহে ওলাইছা কিন্তু নিচা লাগিলি যদি ঘৰত মোক কিবা কয় হালপতি মোৰ নিচা লাগবো নে এটা ফুল মই একেলাই খাওঁ তথাপিও মোৰ নিচা নালাগে পাৰবি এটা ফুল আগতে খাৱাৰ অভ্যাস আছে কি এটা ফুল মই একেলাই খাওঁ যৌ পিছে হালপতি মইতো মোক পিলাবা নৰে বাৰু যৌ হালপতি হালপতি ইমান নৰা হাতী কিয় খাইছিলি হালপতি উঠছো পানী লাগব নেকি হালপতি হালপতি যৌ চুকো যৌ কি হলে হালপতি হালপতি ঘৰ হালপতি ইফালে নহয় ইফালে আছিল নেকি ইফালে যুচু কি হলে মোক আজি হালপতি আগে পিছে খাইছিলি নে নাই মোৰ মই কুলি নহয় নহয় হালপতি মই গম পাইছো হালপতি মোটৰ বাছ সহ্য কৰিব নোৱাৰ হে মোৰতো খুব পানৰ বাছ তই সহ্য কৰে ৰাতি চাপৰ তলত দিন কৰি আহিছে শৰ্মাই দিম হালপতি কি এনেকুৱা কৰা হালপতি মদ খোৱা নাই মই কিন্তু মানুহটো অলপ মদ খালি ৰোমান্টিক দে মানে कभी ना लौटे हैं गुलु गुलु हालपति बाबू माइने कष्ट पाब নহয় হালপতি